নমস্কাৰ মই আজি আপোনালোকৰ ওচৰলৈ নতুন এটা ৰেচিপি লৈ আগবাঢ়িছো মানে ৰেচিপিটো ভাপত বনোৱা পিঠা বুলি কয় কিন্তু মই আজি আপোনালোকক কুকাৰত বনাই দেখাম আৰু কুকাৰত মই এই হাতাখনৰ দ্বাৰা কেনেকৈ বনাই এইখিনি মই আজি আপোনালোকক সকলোখিনি দেখাম এয়া মই এতিয়া চৰিয়াত পিঠাগুৰি লৈ লৈছো ইয়াতে মই 1 চামুচ নিমখ সানি লম এতিয়া মই ইয়াত পানী দি অকণকে পানী দি বস্তুখিনি মিলাই লম আপোনালোকেও মোৰ নিচিনা ৰেচিপিটো বনাব খুজিলে বনাব পাৰিব ইয়াত আপোনালোকে নাইকল ৰুকি পেলাই নাইকলো ব্যৱহাৰ কৰিব পাৰিব মিঠৈ দিও বনাব পাৰিব তিল দিও বনাব পাৰিব এই চাউলৰ গুৰিখিনি এতিয়া মোৰ পানীৰ লগত মিলোৱা হৈ গৈছে এতিয়া মই এইখিনি চালনীত মই চালি লম এনেকৈ কৰি গোটেই পিঠাগুৰিখিনি মই চালনী দি চালি লম এইখিনিতে মই গোটেইখিনি ইয়াত দি লম এয়া মোৰ এতিয়া চালনী দি চালা হৈ গ'ল এইখিনি মই এতিয়া কেনেকৈ বনাব লাগে এইখিনি আপোনালোকক মই দেখাম এয়া মই এতিয়া গেছত গৰম পানী কুকাৰত কৰি লৈছো আৰু কুকাৰৰ পানী গৰম হৈ গৈছে এতিয়া মই এয়া পিঠাগুৰিখিনি এখনত দি কেনেকৈ বনাও আপোনালোকে চাওক পিঠাটো হওঁতে অকণমান টাইম ল'ব পিঠাটো হৈ গ'ল এতিয়া মই নমাই দিওঁ পিঠাটো আকৌ এটা দেখাই দি আছো আপোনালোকে ইয়াত নাইকল দিও বনাব পাৰিব মই কিন্তু নাইকল ব্যৱহাৰ কৰা নাই এনেকৈ বনালে মানে পিঠাটো সোনকালে হয় আকৌ দেখাত ধুনীয়াও হয় পিঠাটো এয়া মোৰ পিঠাটো আকৌ হৈ গ'ল
এয়া মোৰ পিঠা এনেকৈ পিঠা বনোৱা এনেকৈ হৈছে। ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব আৰু লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।